আটাইলৈ স্বাগতম জনাই আজিৰ ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছো। আজিৰ ভিডিঅটোত একেবাৰে বহুত ইম্পৰ্টেন্ট আৰু ছুটি কিছুমান বাক্য আৰু যিবোৰ আমি সদায় ব্যৱহাৰ কৰো এই বাক্যবোৰ ইংৰাজীৰ পৰা অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰি দিয়া যত্ন কৰিছো। যিবোৰ জানিলে ইংৰাজী ক'বলৈ বহুত সুবিধা হ'ব। চাওচোন বাক্যকেইটা। এইটো পিছত কৰা, do it later। এইটো পিছত কৰা, do it later। কি মধুৰ, how sweet। কি মধুৰ, how sweet। এইটো আশ্চৰ্যজনক, it's amazing। এইটো আশ্চৰ্যজনক, it's amazing। বুৰ্বক নহবা, don't be stupid। বুৰ্বক নহবা, don't be stupid। এইটো পৰিষ্কাৰ নে, is it clear। এইটো পৰিষ্কাৰ নে, is it clear। কি দুখজনক, how sad। কি দুখজনক, how sad। এইটো একোৱেই নহয়, it's nothing। এইটো একোৱেই নহয়, it's nothing। কিহৰ বাবে, for what। কিহৰ বাবে, for what। কি আজে বাজে কথা, what nonsense। কি আজে বাজে কথা, what nonsense। what nonsense। অনুগ্ৰহ কৰি বিচাৰি লওক, find it please। অনুগ্ৰহ কৰি বিচাৰি লওক, find it please। এৰি দিয়া, leave it। এৰি দিয়া, leave it। কিমান মূৰ্খ, how foolish। কিমান মূৰ্খ, how foolish। এইটো বেলেগ, it's different। এইটো বেলেগ, it's different। তাতেই ৰবা, stop there। তাতেই ৰবা, stop there। এইটো বৰ মজাৰ, it's very funny। এইটো বৰ মজাৰ, it's very funny। মনোযোগী হোৱা, be attentive। মনোযোগী হোৱা, be attentive। শেষ কৰা, finish it। শেষ কৰা, finish it। এইবাৰ মোৰ পাল, it's my turn। এইবাৰ মোৰ পাল, it's my turn। এইটো হৈছে, it's done। এইটো হৈছে, it's done। মনোযোগেৰে শুনা, listen carefully। মনোযোগেৰে শুনা, listen carefully। সেয়াই যথেষ্ট, that's enough। সেয়াই যথেষ্ট, that's enough। যিকোনো মূল্যত, at any cost। যিকোনো মূল্যত, at any cost। মোৰ লগত আহা, join me। মোৰ লগত আহা, join me। or come with me। come with me। অলপ অলপ কৰি, little by little। অলপ অলপ কৰি, little by little। মই সন্মত, I agree। মই সন্মত, I agree। আজি নহয় কালি, sooner or later। আজি নহয় কালি, sooner or later। মোক অনুমতি দিয়া, allow me। মোক অনুমতি দিয়া, allow me। মই ভাল অনুভৱ কৰিছো, I feel good। মই ভাল অনুভৱ কৰিছো, I feel good। I feel good। মই নিৰ্দোষ, I am innocent। মই নিৰ্দোষ, I am innocent। মোক কথা দিয়া, promise me। থেংক ইউ যিসকল ভিউৱাৰ্ছে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিৰ বাবে ইমানতে এৰিছোঁ, লগ পাম নেক্সট ভিডিঅ'ত। টেক কেয়াৰ, বাই বাই।